আপোনাৰ লগত যদি স্মাৰ্টফোন আছে তেন্তে আপুনি বিভিন্ন ধৰণৰ এপ্লিকেশ্যন নিশ্চয় ট্ৰাই কৰি পাইছে। সো আজিৰ এই ভিডিঅ'টোত মই 4টা এনে ধৰণৰ এপ্লিকেশ্যন লৈ আহিছোঁ যিকেইটা আপোনাৰ জীৱনটো সফল কৰি দিব। সো ভিডিঅ'টো শেষলৈ চাব, যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰি দিব। সো পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। সো আমাৰ লিষ্টখনৰ প্ৰথম এপটোৰ নাম হ'ল স্প্লিট ক্লাউড। এই এপটো আচলতে গানৰ এপ হয়, কিন্তু নৰ্মেল গান শুনাৰ এপ নহয়। আপোনালোকক কৈছোঁ কেনেকৈ। এতিয়া আপোনালোকে ট্ৰেভেল কৰে, ধৰি লওক বাছত ট্ৰেভেল কৰিছে, কাৰত ট্ৰেভেল কৰিছে বা ট্ৰেইনতে ট্ৰেভেল কৰিছে। সো এনেকুৱা জাৰ্ণিত কেতিয়াবা কি হয়, আপোনালোক মানুহ দুজন আছে কিন্তু ইয়েৰফোন আছে এডাল। ধৰি লওক আপোনালোকৰ আপোনাৰ ভাইটি আছে, আপোনাৰ কাজিন আছে বা আপোনাৰ GF আছে। সো আপোনাৰ লগত আছে এতিয়া ইয়েৰফোন এডাল আৰু আপোনাৰ পাৰ্টনাৰজনে শুনিব ৰিংকিয়াকে পাবা আৰু আপুনি শুনিব ফুলনি মানে বাগিচা। এতিয়া হৈ গ'ল নে ক্লেছ? দুটা বেলেগ বেলেগ গান একে সময়ত কেনেকৈ শুনিব? সো এই এপটোৰ ইউজ কৰি আপুনি এতিয়া ইয়েৰফোনৰ দুডাল ইয়াৰবাডছ থাকিব। সো এটা ইয়াৰবাডছ আপুনি ইউজ কৰক আৰু এটা টেপ দিয়ক। এপটো অপেন কৰাৰ লগে লগে আপোনাৰ স্ক্ৰীনখন দুটা ভাগত ভাগ হৈ যাব। সো ওপৰৰ ভাগটো লেফ্ট ছাইডৰ কাৰণে, মানে লেফ্ট ইয়েৰফোনডালৰ কাৰণে আৰু তলৰটো ৰাইট ইয়েৰফোনডালৰ কাৰণে। সো এনেদৰে এই এপটো ইউজ কৰি কিনে আপুনি এটা সময়তে দুজন মানুহে বেলেগ বেলেগ গান শুনিব পাৰিব। আৰু যদি এই এপটোৰ কথা আপুনি আগৰ পৰাই জানিছিল বা এই এপটো আপোনাৰ ইউজফুল যেন লাগিছে তেন্তে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। সো আমাৰ লিষ্টখনৰ ছেকেণ্ড এপটো হ'ল আনলক লক। এই এপটোৰ জৰিয়তে আপুনি আপোনাৰ ফোনটো কেইবাৰ আনলক কৰিছে সেইটো গম পাব। মানে আপুনি এই এপটো ইনষ্টল কৰাৰ পিছত আপোনাৰ ৱালপেপাৰত এটা নাম্বাৰ আহি যাব। সো যেতিয়াই আপুনি ফোনটো আনলক কৰিব এই নাম্বাৰটো ইনক্ৰিজ হৈ যাব। ধৰি লওক আপুনি আনলক কৰিলে 69 আছিল 70 হৈ যাব, আকৌ এবাৰ আনলক কৰিছে 70 আছিল 71 হৈ যাব। সো এনেকৈ যেইবাৰে আপুনি আনলক কৰিব সেইবাৰে নাম্বাৰটো ইনক্ৰিজ হৈ গৈ থাকিব। ছাৰ এপটোৰ কনচেপ্টটো ভাল লাগিছে মোৰ। কিবা এটা আপুনি মানে দিনটোৰ শেষত গম পাব পাৰিব যে আপুনি ফোনটো কিমানবাৰ খোলা মেলা কৰিলে। সো ভাল লাগিছে, সেইকাৰণে আপোনালোকক মই এপটো এবাৰ দেখাই দিলোঁ। সো আমাৰ থাৰ্ড এপটো হ'ল নটছ ডিজাইন। নামটো যেনেকৈ নটছ, ঠিক ইয়াৰ কামটো তেনেধৰণৰ। আজিকালি মেক্সিমাম ফোনতে নটছ আহে, মানে কেমেৰাটোৰ এটা কাট আউট থাকে। সো সেই কাট আউটৰ ডিজাইনটো আপুনি চেঞ্জ কৰিব পাৰে। হাৰ্ডৱেৰত নহয়, জাষ্ট মানে ডিজাইনটো আৰু আপোনাৰ ৱালপেপাৰত চেঞ্জ হৈ যাব। সো আপোনাক দেখাই দিছোঁ মই কেনেধৰণৰ ডিজাইনবোৰ আছে। আপুনি ডিফাৰেণ্ট ডিজাইন ইউজ কৰিব পাৰে আৰু একদম কুল লাগে। এই ডিজাইনবোৰ ইউজ কৰিব আৰু আপোনাৰ ফোনটো ফ্ৰেণ্ডবিলাকক দেখাব, যেতিয়া সিহঁতে সুধিব যে এইটোকা ফোন, এনেকুৱা ডিজাইন থকা ফোন ক'ৰ পৰা কিনিলি ঐ? আৰু আপোনালোকে তেতিয়া মোৰ চেনেলটোৰ, মোৰ ভিডিঅ'টোৰ লিংকটো সিহঁতক দি দিব। ইয়াৰ পিছত নেক্সট যিটো আমাৰ লাষ্ট এপটো হ'ল কাগজ। এনেকুৱা ধৰণৰ এপ আপুনি বহুত পাই যাব প্লে ষ্ট'ৰত, কিন্তু মই এই এপটো ইনক্লুড কৰাৰ মেইন ৰিজনটো হ'ল এইটো এটা ইণ্ডিয়ান এপ। ইণ্ডিয়ান ডেভেলপাৰবিলাকে এই এপটো ডিজাইন কৰিছে। সো আমি বৰ্তমানটো আমি বয়কট কৰি দিছোঁ চাইনিজ এপ, চাইনিজ প্ৰডাক্টবোৰ। সো সেইকাৰণে মই ভাবিছোঁ যে এই এপটো আপুনি চাইনিজ প্ৰডাক্টবিলাকৰ অল্টাৰনেটিভ হিচাপে ইউজ কৰিব পাৰিব। সো এই এপটোৰ জৰিয়তে আপুনি আপোনাৰ যিকোনো ডকুমেণ্টছ আপোনাৰ PDF ফৰ্মেটত আপুনি ছেভ কৰি ৰাখিব পাৰিব। মানে মই কৈ দিছোঁ আপোনাক, আপুনি এই এপটো খুলি কিনে সেই ডকুমেণ্টছখনৰ ফটো এটা লওক আৰু আপুনি কোনো কনভাৰ্টাৰ ইউজ কৰাৰ দৰকাৰ নাই। সেই ফটোখন ডাইৰেক্ট আপোনাৰ PDF ফৰ্মেটত ছেভ হৈ যাব। আৰু যদি আপুনি বিচাৰে এই ফটোখন JPG বা PNG যিকোনো ফৰ্মেটতো ছেভ কৰিব পাৰে। আৰু বিভিন্ন ধৰণৰ অপশ্যন আছে তাতে, আপুনি ব্লেক এণ্ড হোৱাইট কৰিব পাৰে আৰু আপুনি আপোনাৰ ডকুমেণ্টছখন জেৰক্স কৰিলে যেনে ধৰণৰ দেখা হয় তেনেধৰণেও ছেভ কৰি ৰাখিব পাৰে। সো এই এপটো যদি ইউজফুল যেন পাইছে তেন্তে মোক কমেণ্টত নিশ্চয় জনাব। আৰু এই ভিডিঅ'টো যদি চাই ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি আপুনি মোৰ পুৰণা ভিডিঅ'বোৰ চাব বিচাৰে তেন্তে মোৰ চেনেলটোত ক্লিক কৰি পুৰণা ভিডিঅ'বোৰ চাব পাৰে। সো ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। আশা কৰিছোঁ আপোনাৰ দিনটো শুভ হওক, ঘৰতে থাকক, ষ্টে ছেফ, ষ্টে হেল্ডি এণ্ড গুড বাই।